ধ্ৰুৱজ্যোতি কলিতা আৰু তেখেতে মোৰ লগত আগষ্ট মাহৰ 4 তাৰিখৰ পৰা আছিল। সিহঁতৰ ঘৰৰ মানে নুনমাটি থানাত কেছো দিছিল মোৰ ওপৰত যে ল'ৰাজন লৈ যাবৰ কাৰণে। তেতিয়া মই তাক কৈছিলোঁ তুমি কেছ দিয়া নকৰণে তুমি ঘৰত যোৱা বুলি কৈছিলোঁ। সি তেতিয়াও নকলে ঘৰৰ মানুহে কাজিয়া কৰি আহি মোৰ লগত আছিল। সি মাজে মাজে মোক টকাৰ কাৰণে ডিমাণ্ড কৰে মোৰ পৰা, সিদিনাখনে বহুতখিনি পইচাও লৈ গৈছিল আৰু ডিমাণ্ড কৰি পেলাই সি মোক মাৰধৰ কৰি বহুতখিনি, গলে টেপা মাৰি ধৰি মাথাত মাৰি বহুতখিনি মোক হাম্পাৰ কৰি আছিল। সি তথাপিতো ভাল পাইছিলোঁ যাতে সি মোক আঙুলি কাটি তেজো দিছিল আৰু তেনেকৈ মেইনলি সি মোক মোৰ কামটোক লৈ পেলাই সিহঁতৰ ফেমিলি আৰু সি সুখী হোৱা নাছিল। সদায় মোক ধমকি দি থৈ আহিছিল মোৰ কামটোৰ কাৰণে। কি কাম কৰে আপুনি? মই লেডি কণ্ডাক্টৰ হিচাপে কাম কৰি আছোঁ গ্ৰীণ বাছত। কামটো কৰিব নিদিয়ে কি কাৰণে নিদিয়ে? কি কাৰণত নিদিয়ে সিহঁতৰ ঘৰৰ মানুহ সিহঁতৰ ফেমিলি গম পাওঁ। যিদিনাখনে মোৰ ফাৰ্ষ্ট টাইম নিউজটো ভাইৰেল হৈছিল আৰু তেতিয়া তেখেতসকলে ঘৰৰ মানুহ এটাই কৈছে তুমি কাম এৰি দিয়া, সি এটাই কথা কয় কাম এৰি দিয়ে নহ'লে তই মোক এৰি দে। তেতিয়া মই কৈছোঁ মই কাম কেতিয়াও এৰি নিদিওঁ, কাৰণ কামটো মোৰ হৈছে মেইন জীৱন নিৰ্বাহৰ কাম হয় আৰু মই সেইটোৰ কামেৰে মই নিজেও চলি আছোঁ, মোৰ ফেমিলিও চলাই আছোঁ। একচুৱেলি বিয়া পতা নাছিলোঁ, তাক মোৰ ঘৰৰ ফেমিলি সদায় কয় যে তুমি বিয়াখন পাতা। তেতিয়া মোৰ মাক কয় মই কৰি আছোঁ ৰ'ব। সিহঁতে চাগে কি প্লেনত আছিল সেইটো মই নাজানো। এতিয়া আপোনাৰ লগত কি যোগাযোগত নাই? অঁ যোগাযোগত নাই, যদি ফোন কৰিলে ফোনটো মানে ৰিচিভ নকৰে। মোক মোক থামকি দি মোৰ পৰাই কিছুমান ডকুমেণ্টছ লৈ লৈছে মোৰ মোবাইলৰ পৰা, অল এভ্ৰিথিং সি মোৰ পৰা লৈছে, মই শুই থকা টাইমতো লয় আৰু সি মোৰ পৰা বনাই থৈ দিছে আৰু বহুতখিনি সি মোক মানে মোৰ বেয়া বেয়া ফটো স্ক্ৰীনশ্বট মাৰি থৈ দিছে। ৰাতি মানুহ এটা 15 ঘণ্টা ডিউটি কৰি অহাৰ পিছত মানুহজনে সঁচাকৈ শুবলৈ মন যায় আৰু আমি যেতিয়া ভাগৰুৱা হৈ থাকোঁ যেতিয়া 15-16 ঘণ্টা ডিউটি কৰি আহোঁ তেতিয়া আমাৰো বডিটোত ৰেষ্ট লাগে। সেইটোক লৈ হ'লে ক'ব বেলেগৰ লগত তো এতিয়া তই হেৰি কৰিব নোৱাৰা। অঁ মই এতিয়া কেছ দিছোঁ যদিও মই কোনো ধৰণৰ সফলতা পোৱা নাই। অঁ মই দিছপুৰ থানাত দিছোঁ, দিয়াৰ পিছতো এছ আই ফোন কৰিছিলোঁ, ফোন কৰোঁতে তেখেতে ছুটিত থকা বুলি কৈছে আৰু যদি তেখেতে এমাহ আহে বা দুমাহ আহে সেইটো মই নাজানো কিমান দিন ছুটিত আছে। আৰু যদি মোৰতো এনেকৈ ৰখি থাকিব নোৱাৰোঁ কাৰণ মোৰো কাম থাকে আৰু মই ৰাতি কিমান টাইমত আহোঁ, মইতো ৰাতি 9টা 10টা 11টা বজাতো মই আহি থাকোঁ অকলে অকলে। সেই অহা থকাখনে যদি মোৰ যদি কিবা এটা হয় কিন্তু দায়ী ধ্ৰুৱজ্যোতি কলিতা আৰু ধ্ৰুৱজ্যোতি কলিতাৰ ফেমিলি হ'ব। আপোনাৰ সেই বেয়া ফটো ছটোবিলাক বেলেগত এৰি দিম বুলি মোক ভাবুকি দিয়ে, সেইটো কাৰণে মই আজি ইমান আৰু পুলিচৰ তাত গ'লে কয় তোৰ বাপেৰত বিয়া দেখা। মোৰ মাৰ লগতো বহুত বেয়া বেয়া কথা কৈছে, যিখিনি শব্দ মই এতিয়া মিডিয়াৰ সন্মুখত ক'ব নোৱাৰোঁ। কিমান টকা আপোনাৰ চুৰ কৰিছে? 70,000 টকা লৈ গৈছে।